score update aru icc cricket biswakap pura bahir hol team pakistan pakistanar team tu etia bahir hobo lage hol ajir khel khone hoito on team tu telukor khel asil jikhon khelot telukor ogni porikha asil aru ei porikha sampurna rupe porajoy boron korile pakistan cricket team tu score demi score update protikhon khelor update ami disable chesta korisu kebol time eter darkokok score demir sahayat ami janaisu score update hobo finalor pura bahir hol pakistan semi finalor pura pakistanar team tu bahir hobo lage hol karachi biman bandor loi jabolai haju hoise bartaman Pakistan's protigoraki cricketer Remhurtor eta dangor update ami janaisu Pakistan's biruddhe Englander brihot joy aji dekhibole pagol England aru Pakistan's jikhon khel aji onusthito hoisil khelkhon hoito hokole upobhog korise edimoite hokole gom paise khusoniyo bhabe porasto hol aji Pakistan Englander hatot khusoniyo porajoy boron koribolike hol Pakistan cricket team tu aru iyar loge loge Pakistan bahir hoise ICC cricket biswakapor pura 93 ranot brihot joy habosto korile England cricket team tu aru aji khelkhonot durdanto khel prodorshon korise England cricket team tu dekhibole pagoi se Englander hoi Ben Stokes e Hongra Korele, Soraki Ran, Aru Husoni of Parasoi Boran Koribuli Hol, Pakistan or Cricket Daltur, Joy Hose, Ifale Johnny Bearstone, Hongra Korese, Unuhati Ran, Azir Kelkonot, Dudanto Protokon as the Quase, England cricket team to Ifale Jorote, Hatiran Hongra Kora de Kibuise, Aru Englander Hatot Prosto Hua Lokaloke, semi final Prabaki Hol, Pakistan cricket team to Daud Malane, Azir Kelkonot, Englander cricketer Daud Malane, actress Ran, Hongra Kora de Kibuise, Econ Kelot. Arjot Walter ekhongro korise 27 run semi final pura pakistan or cricket team to bahir hol azir khelkhanat karachi biman bandor loi jabule pakistan or team to haju hoise boli janibo pura goise harry brooke aji 30 run hongro korise englander hatot khusoni porajoy boron korile pakistan cricket team to ifale englander cricketer moin ali aji kebol 8 run hongro korise kintu jekina hok englander team to jothesta bhal khel prodorshon kora dekhi boli pua gol chris wokes ekhongro korile kebol 4 run কিন্তু তথাপিও ইংল্যান্ডৰ টিমটোৰ হাতত পৰাজয় বৰণ কৰিলে পাকিস্তান ক্ৰিকেট টিমটোৱে ডেভিড উইলিয়ে আজিৰ খেলখনত 15 ৰাণ সংগ্ৰহ কৰা দেখিবলৈ পোৱা গল আৰু প্ৰথমে বেট ধৰি ইংল্যান্ডে পাকিস্তানক 338 ৰাণৰ লক্ষ্য বান্ধি দিছিল আৰু হেয়া সম্পূৰ্ণৰূপে দুৰুহ আছিল পাকিস্তানৰ টিমটোৰ বাবে আৰু ইয়াক লৈ সোশ্যাল মিডিয়াত যথেষ্ট পোষ্ট দেখিবলৈ পোৱা গৈছিল আৰু ইয়াৰ বিপৰীতে 43.3 অভাৰতে আটাইকেইটা উইকেট হেৰুৱাবলগীয়া হ'ল আজি পাকিস্তানৰ ক্ৰিকেট টিমটোৱে 18 ৰানত খুচনীয় পৰাজয় ইংলেণ্ডৰ হৈ ডেভিড উইলিয়ে 3টা উইকেট লৈছে এইখন খেলত সকলোৱে হয়তো খেলখন উপভোগ কৰি আছিল সকলোৱে ইতিমধ্যে গম পাইছে কেনে আছিল খেলখন আদিল ৰশিদ গাস এডিকশন মইন আলিয়ে 2টাকৈ উইকেট সংগ্ৰহ কৰা দেখিবলৈ পোৱা যায় এইখন খেলত দুৰ্দান্ত খেল প্ৰদৰ্শন কৰিছে 18 ৰানত ইংলেণ্ডৰ ক্ৰিকেট টিমটোৱে Chris Wokes at a wicket loise, ekhon khelot khusoniyo porajoy, sampurna rupe khusoniyo porajoy boron korise Pakistanor cricket team toe. Adil Rashid, Gus Addison, Moin Ali duta koi wicket loise, ajir khelkhonot khusoniyo porajoy boron koribolike hol Pakistan cricket team tur. Muthor prot iar loge loge ICC cricket biswakapor pura bahir hol Pakistan cricket team to semi finalor pura bahir hobolike hol Pakistan Karachi bimanbandor loi jabolo etia. Pakistanor team to haju hoise. Pakistanor biruddhe Englander brihot joy aji dekhibole pua gol Englander hatot khusoniyo bhabe porasto hol Pakistan cricket team to 93 ranot brihot joy habyasto korile Englande Karachi bimanbandor loi jabolo etia iar loge loge haju hoise Pakistanor cricket team to Pakistan out ICC cricket biswakap semi finalor pura Englander hatot khusoniyo bhabe porasto hol Pakistanor cricket team to ei muhurtor atetke dangor khobor ami janaisu score demir sahayat score update ami janai goisu 93 ranot brihot joy habyasto korise aji Englande Pakistaner biruddhe ajir khelkhon asil jothesto durdanto Englander hoi Ben Stokes e 84 ran hongro korise sarbathik 84 ran hongro korise Englander team to ifale Johnny Bearstone hongro korise 59 ran ifale jorote hongro korise 60 ran jorote protikhon khelote bhal khel prodorshon kori jua dekhibole pua goise homantral koi Daud Malane hongro korise আজি খেলখনত 31 ৰাণ সমান্তৰাল কৈ জোস বাটলাৰে আজি 27 ৰাণ সংগ্ৰহ কৰিছে এইখন খেলত সমান্তৰাল কৈ আমি যদি কওঁ মইন আলীৰ কথা বা হুৰি ব্ৰক তেওঁলোকে ভাল খেল প্ৰদৰ্শন কৰিছে হুৰি ব্ৰকে আজি 30 ৰাণ সংগ্ৰহ কৰিছে খেলখনত যি কি নহওক অৰ্ধশতক কৰিব নোৱাৰিলেও কিন্তু ইংলেণ্ডৰ হাতত পৰাস্ত হল পাকিস্তান মইন আলীয়ে আজিৰ খেলখনত কেৱল 8 ৰাণ সংগ্ৰহ কৰিছে তথাপিও ভাল খেলিছে আজি ইংলেণ্ডে ইফালে ক্ৰিছ ৱকছে 4 ৰাণ সংগ্ৰহ কৰিছে আজিৰ খেলখনত আৰু খুচনীয় পৰাজয় বৰণ কৰিবলগীয়া হল পাকিস্তানে ডেভিড উইলিয়ে আজিৰ খেলখনত 15 ৰাণ সংগ্ৰহ কৰা দেখিবলৈ পোৱা গৈছে প্ৰথমে বেট ধৰি ইংলেণ্ডে পাকিস্তানক 338 ৰাণৰ লক্ষ্য বান্ধি দিছিল আৰু সেয়া সম্পূৰ্ণৰূপে অসম্ভৱ হৈ পৰিছিল পাকিস্তানৰ টীমটোৰ বাবে বিপৰীতে 43.3 অভাৰতে আটাইকেইটা উইকেট হেৰুৱাবলগীয়া হল পাকিস্তানে ইংলেণ্ডৰ হৈ ডেভিড উইলিয়ে 3টা উইকেট লৈছে এইখন খেলত সমান্তৰালকৈ 2টাকৈ উইকেট লৈছে আদিল ৰশিদ গাস এডকিনছন মইন আলী
তেওলোকে দুটাকৈ উইকেট লৈছে খেলখনত আৰু কিছ ৱাকছে এটা উইকেট লোৱা দেখিবলৈ পোৱা গৈছে খেলখনত মুঠৰ ওপৰত স্কোৰ দিমি স্কোৰ আপডেট এয়াই যে পাকিস্তানৰ টিমটো বাহিৰ হ'ল আইচিচি ক্ৰিকেট বিশ্বকাপৰ সেমিফাইনেলৰ পৰা এতিয়া সকলোৱে সমগ্র দেখত এতিয়া কেৱল আইচিচি ক্রিকেট বিশ্বকাপৰ জৰ আৰু সকলোৱে গম পাইছে ইতিমধ্যে সকলো উৎসুকতাৰে বাচাই আছে যে এবাৰ কেনেবা কৈ ৱৰ্ল্ড কাপ জয় কৰিব নেকি ইণ্ডিয়া টিমটোৱে আৰু তাক লৈ সকলোৱে অৱশ্যে আশা কৰি আছে সকলোৱে বৰ্তমান প্ৰাৰ্থনা কৰি আছে তাক লৈ সমান্তৰালকৈ আমি ইতিমধ্যে জনাই আছো পাকিস্তানৰ টিমটোৰ হৈতে যেতিয়াই আমাৰ ইণ্ডিয়াৰ খেল থাকে সেই সময়ছোৱাতে কিন্তু সকলোৰে উৎসুকতা আৰু অধিক বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায় সমান্তৰালকৈ পাকিস্তানৰ খেল যেতিয়াই থাকে যিটো টিমৰ লগতে থাকে এই খেলখনত সকলোৰে দৃষ্টি নিবদ্ধ থাকে আৰু আজিৰ খেলখন আপডেট আমি ইতিমধ্যে জনাই আছো ইংলেণ্ডৰ হাতত পরাস্ত হল পাকিস্তান ক্রিকেট টিমটো ইংল্যান্ডের হয়ে বেন স্টকসে আজি 84 রান সংগ্রহ করা দেখি পাওয়া গেছে সমান্তরালক আজির খেলখান যথেষ্ট ভাল খেল প্রদর্শন করেছে ইংল্যান্ডের টিমটে জনি বেয়ারস্টনে আজি সংগ্রহ করেছে 59 রান সমান্তরালক পাকিস্তানের টিমটো আজি শোচনীয় পরাজয় বরণ করবলগা দেখি পাওয়া গেছে আর এই মুহূর্তে পাকিস্তানের টিমটে কিমান রান সংগ্রহ করেছিল কোনজন ব্যাটসম্যানে কিমান রান সংগ্রহ করেছিল পাকিস্তান ক্রিকেটারৰ আপডেট এই মুহূর্তত আমি জনাব বিচাৰিছো সকলোৱে খেলখন চাইছিল সকলোৱে অৱশ্যে স্কোৰসমূহ গম পাইছে তথাপি আমি জনাই ল'ব বিচাৰিছো আইচিচি ক্রিকেট বিশ্বকাপ সেমিফাইনেলৰ পৰা যিহেতু পাকিস্তান আউট হ'বলগীয়া হ'ল গতিকে ইংলেণ্ডৰ টিমটোৰ কোনগৰাকী ক্রিকেটাৰে কিমান ৰান সংগ্ৰহ কৰিছে ইতিমধ্যে আমি জনাইছোৱেই কিন্তু এইবাৰ পাকিস্তানৰ টিমটোৰ কথা আমি জনাব বিচাৰিছো ফখৰ জামানে আজি কেৱল এটা ৰান সংগ্ৰহ কৰিছে এক ৰান সংগ্ৰহ কৰিয়েই আউট হ'বলগীয়া হ'ল সমান্তৰালকৈ উল্লেখ কৰিব লাগিব বাবৰ আজমে কেৱল 38 ৰান সংগ্ৰহ কৰিছে আজিৰ খেলখনত ইফালে মহম্মদ ৰিজৱানে সংগ্ৰহ কৰিছে 36 ৰান আমি যদি কওঁ সৌদ শাকিলৰ কথা শাকিলে সংগ্ৰহ কৰিছে কেৱল 29 ৰান আঘা চলমানে অৱশ্যে 51 ৰান সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল ইফালে ইফতিকাৰ আহমেদে সংগ্ৰহ কৰিছিল কেৱল 3 ৰান শাদব খানে সংগ্ৰহ কৰিছিল কেৱল 4 ৰান কৰি আউট হ'বলগীয়া হৈছিল ইফালে আমি যদি কওঁ শাহিম শ্বাহ আফ্ৰিডিৰ কথা আফ্ৰিডিয়ে 25 ৰান সংগ্ৰহ কৰিছিল আজিৰ খেলখনত মহম্মদ ৱাছিমে কেৱল 16 ৰান সংগ্ৰহ কৰিছিল আজিৰ খেলখনত শোচনীয় পৰাজয় মুঠৰ ওপৰত বহুত বেয়া খেলিছে আজি পাকিস্তানে আউট হ'ল আজি পাকিস্তান সম্পূৰ্ণৰূপে আইচিচি ক্ৰিকেট বিশ্বকাপ ছেমিফাইনেলৰ পৰা ইফালে মহম্মদ ৱাছিমে কেৱল 16 ৰান সংগ্ৰহ কৰিছে হৰিশ ৰৌফে সংগ্ৰহ কৰিছে 35 ৰান সকলোৱে ইতিমধ্যে গম পাইছে আজিৰ খেলখনৰ কথা পাকিস্তানৰ টিমটোৰ শোচনীয় পৰাজয় ছেমিফাইনেলৰ পৰা সম্পূৰ্ণৰূপে বাহিৰ হ'ল পাকিস্তান স্কোৰ দিমিৰ সহায়ত স্কোৰ আপডেট প্ৰতিখন খেলৰ আমি স্কোৰসমূহ জনাই যাবলৈ চেষ্টা কৰিছোঁ কেৱল টাইম ৰেটৰ দৰ্শকে গম পাইছে স্কোৰ দিমিৰ সহায়ত প্ৰতিখন খেলৰ স্কোৰ আপডেট আৰু আইচিচি ক্ৰিকেট বিশ্বকাপত এইবাৰ ইণ্ডিয়াৰ টিমটোৱে জয়লাভ কৰিব নেকি তাক লৈ সকলোৰে জল্পনা কল্পনা অব্যাহত আছে আৰু ছেমিফাইনেলৰ পৰা ইয়াৰ মাজতে পাকিস্তান আউট হ'ল কৰাচী বিমানবন্দৰলৈ যাবলৈ লগে লগে এতিয়া পাকিস্তানৰ টিমটো সাজু হৈছে আজি ইংলেণ্ডৰ টিমটোৱে যথেষ্ট ভাল খেল প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে আৰু পাকিস্তানৰ বিৰুদ্ধে ইংলেণ্ডৰ টিমটোৰ বৃহৎ জয় আইচিচি ক্ৰিকেট বিশ্বকাপৰ আজিৰ খেলখনত সমূহ সমৰত নামিছিল পাকিস্তান আৰু ইংলেণ্ড ইংলেণ্ডৰ হাতত শোচনীয়ভাৱে আজি পাকিস্তান পৰাস্ত হ'ল আৰু ইয়াৰ লগে লগে গৃহভূমিলৈ যাবলৈ সাজু হৈছে পাকিস্তান 93 ৰাণত বৃহৎ জয় সাব্যস্ত কৰিলে আজি ইংলেণ্ডে আৰু ইংলেণ্ডৰ টিমটোৱে আজি যথেষ্ট ভাল খেল প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে সকলোৱে ইতিমধ্যে স্কোৰসমূহ গম পাইছে ইংলেণ্ডৰ হৈ বেন ষ্টকছে আজি 84 ৰান সংগ্ৰহ কৰিছে ইয়াৰ বিপৰীতে কিন্তু পাকিস্তানৰ এগৰাকী খেলুৱৈয়েও সংগ্ৰহ কৰিব নোৱাৰিলে ভাল ৰান জনি বেয়াৰষ্টনে আজি সংগ্ৰহ কৰিছে ইংলেণ্ডৰ ক্ৰিকেটাৰ জনি বেয়াৰষ্টনে 59 ৰান সংগ্ৰহ কৰিছে জোৰতে 60 ৰান সংগ্ৰহ কৰা দেখিবলৈ পোৱা গৈছে আৰু ইংলেণ্ডৰ ক্ৰিকেটাৰ জোৰতে প্ৰতিখন খেলতে ভাল খেল প্ৰদৰ্শন কৰি যোৱা পৰিলক্ষিত হৈছে সকলোৱে ইতিমধ্যে গম পাইছে এই কথা ডাউট মালানে আজিৰ খেলখনত 31 ৰান সংগ্ৰহ কৰিছে আৰু ইংলেণ্ডৰ ক্ৰিকেটাৰসকলৰ আজি দুৰ্দান্ত প্ৰদৰ্শন দেখিবলৈ পোৱা গৈছিল খেলপথাৰত ইফালে জোছ বাটলাৰে আজি 27 ৰান সংগ্ৰহ কৰিছে জোছ বাটলাৰে কম ৰান সংগ্ৰহ কৰিলেও কিন্তু ইংলেণ্ডৰ গোটেই টীমটোৱে যথেষ্ট ভাল খেলিছে আজি ইফালে হেৰি ব্ৰুকে সংগ্ৰহ কৰিছে 30 ৰান
আছিল ইংল্যান্ডৰ ক্ৰিকেটাৰসকলৰ স্কোৰ আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছো প্লেটৰ সহায়ত পাকিস্তানৰ ক্ৰিকেটাৰে কিমান ৰান সংগ্ৰহ কৰিছিল প্ৰথমে বেট ধৰি ইংল্যান্ডে পাকিস্তানক বান্ধি দিছিল 338 ৰানৰ লক্ষ্য আৰু সেই লক্ষ্য আগত লৈ যেতিয়া পাকিস্তানৰ টীমটো নামিছিল কি ৰান সংগ্ৰহ কৰিছিল সব পাকিস্তানৰ হৈ ফখৰ জামানে মাত্ৰ এটা ৰান কৰিছে এক ৰান কৰিয়েই আউট হল ফখৰ জামান যথেষ্ট বেয়া খেলিছে আজি পাকিস্তানে ইফালে অধিনায়ক বাবৰ আজমৰ ওপৰত সকলোৰে আশা আছিল ভৰসা আছিল পাকিস্তানবাসীৰ কিন্তু 38 ৰান সংগ্ৰহ কৰিয়ে বাবৰ আজম থমকিবলগীয়া হ'ল খেলপথাৰৰ পৰা আউট হ'ল বাবৰ আজম ইফালে মহম্মদ ৰিজৱানে যথেষ্ট চেষ্টা কৰিছিল আজি 36 ৰান সংগ্ৰহ কৰিলে অৰ্ধশতকো কিন্তু সংগ্ৰহ কৰিব নোৱাৰিলে মহম্মদ ৰিজৱানে আৰু ইফালে আমি যদি শাকিলৰ কথা কওঁ শ্বৰ্ট শাকিলে আজি 29 ৰান সংগ্ৰহ কৰি থমকিবলগীয়া হ'ল খেলপথাৰত কাৰণ ইংলেণ্ডৰ বলাৰৰ ফাষ্ট বলাৰৰ আগত ধৰাশায়ী হ'বলগীয়া হ'ল তেওঁলোক ইফালে আঘাত চলমানে যথেষ্ট ভাল খেলিলে কিন্তু 51 ৰাণ অৰ্থাৎ অৰ্ধশতক সংগ্ৰহ কৰিলে আঘাত চলমানে আঘাত চলমানৰ ওপৰত সকলোৰে আশা আছিল যে আৰু অলপ ভাল খেলিলে হয় নেকি নাই 51 ৰাণ সংগ্ৰহ কৰি আউট হ'ল ইফালে ইফতিকাৰ আহমেদে আজি 3 ৰাণ সংগ্ৰহ কৰিয়েই খেলপথাৰৰ পৰা বাহিৰ হৈছে ইফালে শাদাব খানে 4 ৰাণ সংগ্ৰহ কৰিছে খেলখনত মুঠৰ ওপৰত আজি পাকিস্তানৰ আটাইকেইজন ক্ৰিকেটাৰে যথেষ্ট বেয়া খেল প্ৰদৰ্শন কৰিছে শাহিদ শ্বাহ আফ্ৰিদিয়ে 25 ৰাণ সংগ্ৰহ কৰিয়েই থমকিবলগীয়া হ'ল আউট হ'বলগীয়া হ'ল খেলপথাৰৰ পৰা মহম্মদ ৱাছিমে আজি সংগ্ৰহ কৰিছে কেৱল 16 ৰাণ ইফালে হেৰিছ ৰোফে অলপ চেষ্টা কৰিছিল 35 ৰাণ সংগ্ৰহ কৰিলে খেলখনত কিন্তু ফখৰ জামান হিষ্ট্ৰীত থাকি যাব হয়তো 1 ৰাণ সংগ্ৰহ কৰি আউট হ'ল অধিনায়ক বাবৰ আজম অধিনায়কজনৰ ওপৰততো সকলোৰে আশা থাকে তেওঁ চেষ্টা কৰিছিল অৰ্ধশতক কিজানি কৰে কিন্তু নাই 38 ৰাণতে থমকিল বাবৰ আজম মহম্মদ ৰিজৱানে কেৱল 36 ৰাণ সংগ্ৰহ কৰিলে আজিৰ খেলখনত যথেষ্ট বেয়া খেল প্ৰদৰ্শন কৰিছে আজি পাকিস্তানে অমাদৰলকৈ ভাল খেলিছে বুলি ক'ব লাগিব আঘা চলমানৰ কথা আঘা চলমানে 51 ৰাণ সংগ্ৰহ কৰিলে অৰ্ধশতকটো কৰিলে খেলখনত কিন্তু যি কি নহওক পাকিস্তান আউট হ'ল ICC ক্ৰিকেট বিশ্বকাপৰ ছেমি ফাইনেলৰ পৰা আৰু কৰাচি বিমানবন্দৰ যাবলৈ এতিয়া পাকিস্তানৰ টীমটো সাজু হৈছে এয়া হৈছে শেহতীয়া আপডেট আমি টাইম মিটাৰ দৰ্শকক জনাই আছো স্ক'ৰ টিমৰ সহায়ত প্ৰতিখন খেলৰ স্ক'ৰ আপডেট